কিছুলে গুৱাহাটীৰ একাংশ ৰিহেব সেন্টাৰত নিচাৰ কবলৰ পৰা মুক্ত হবলৈ কৈ শাৰীৰিক নিৰ্যাতনৰ সন্মুখীন হয় নেকি নিচা মুক্তি কেন্দ্ৰত থকা যুৱক যুৱতীসকল? এই প্ৰশ্নৰ অৱতাৰণা হোৱাৰ কাৰণ এয়া। গুৱাহাটীৰ এইটো দূৰস্থিত ৰিভাইভেল ৱেলনেছ ছচাইটিৰ নামৰ এটা নিচামুক্তি কেন্দ্ৰ। নিচামুক্তি কেন্দ্ৰটোৰ বিৰুদ্ধে একৰাকী আকাশ দাস আৰু তেওঁৰ পৰিয়ালৰ লোকে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। শুনক কি পৰ্যায়ত আকাশ দাসে নিৰ্যাতনৰ সন্মুখীন হৈছিল নিচামুক্তি কেন্দ্ৰটোত। হাত ভৰি বান্ধি পিনে মোটামুটি দুদিন থিয় কৰি ৰাখিছিল আৰু চিৰিখনৰ ওপৰেদি মোটামুটি 20-25 বাৰমান জঁপিয়াবলৈ দিছিল তাক। তাৰপিছত তাক আকৌ লৈ পিনে ভিতৰলৈ লৈ গৈছিল। লৈ যোৱাৰ পিছত তাক যেনেকৈ যিয়ে পাইছে, 4 জন না 5 জন ল'ৰা তাতে আছিল ভিতৰত, তেওঁলোক যেনেকৈ যি পাইছে তাক তেনেকৈ মাৰি আছিল। যেতিয়া সি ভাত খাই অকণমান বহিছিল আকৌ হাত ভৰি বান্ধি পিনে ৰেগুলাৰ তাক মাৰিছিল। মাৰ নামত গালি পাৰে, মোক মানে ধমকাই ধমকাই মানে একদম মানে একদম মেণ্টেলি ফুল টৰ্চাৰ কৰি দিয়ে। মানে মোক কুমুট চুমুট সিহঁতৰ যিবিলাক তলৰ এইবিলাক হাতেদি মোক ঘঁহিব দিছিলে। তাৰপিছত সিহঁতে থুক চুক পেলাই জেগাখিনি লেতেৰা হৈ থাকে, পানী চানি একদম লোড হৈ থাকে, সেই পানীৰ পিনি মোৰ হাত দি মানে চাফা কৰিব দিয়ে। প্ৰায় 8 মাহৰ পূৰ্বে দূৰত থকা এইটো নিচামুক্তি কেন্দ্ৰত ভৰ্তি হৈছিল আকাশ দাস। কিছুদিন যোৱাৰ পাছতেই এইগৰাকী আকাশ দাসক নিচামুক্তি কেন্দ্ৰটোৰ দিব্য দত্ত, প্ৰাংগন দাস, সুব্ৰত দাস আৰু জনে কোনো কাৰণ নোহোৱাকৈ শাৰীৰিক আক্ৰমণ কৰিছিল। ঘটনা এই পৰ্যায় পাইছিল কৈছে 12 আগষ্টত আকাশ দাসে আত্মহননৰো চেষ্টা চলাইছিল। ভাবিলোঁ মই আৰু এনেকৈ সহ্য কৰিব নোৱাৰোঁ, মই ডাইৰেক্ট তাৰ পৰা পলাম বুলি ভাবি মই পলাই দিছোঁ। মানে যি হ'ব হ'ব আৰু, মৰিলে মৰিম, কি হ'ব হ'ব, জাপ মাৰি দিছোঁ তাৰে ওপৰৰ পৰা 2nd ফ্ল'ৰ। ঘটনাৰ সন্দৰ্ভত ভুক্তভোগীৰ পৰিয়ালে দিছপুৰ আৰক্ষী থানাত গোচৰ ৰুজু কৰিও আৰক্ষীৰ পৰা নাপালে কোনো সঁহাৰি। গোচৰ ৰুজু হোৱা 24 ঘণ্টা পাৰ হৈ যোৱাৰ পাছতো ৰিহেব চেণ্টাৰটোত গৈ উপস্থিত নহ'ল দিছপুৰ আৰক্ষী। এইটো একচুৱেলি হয় 24 ঘণ্টা পাৰে হ'ল, কিন্তু এতিয়ালৈকে তেওঁলোক আমালোকক লগত কোনো ধৰণৰ আমি সঁহাৰি পোৱা নাই। ঘটনাৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰাজ্যিক নিচাযুক্ত আৰু মাদক দ্ৰব্য নিবাৰণী পৰিষদৰ উপাধ্যক্ষ জিতু বৰগোহাঁয়ে। পাবত গছা নিচামুক্তি কেন্দ্ৰসমূহক নাকি লগাবলৈ শীঘ্ৰে ৰাজ্য চৰকাৰৰ পৰা SOP অহাৰ কথা ঘোষণা কৰিছে জিতু বৰগোহাঁয়ে। এই ঘটনাটো যথেষ্ট দুখজনক, আমি দুখ পাইছোঁ এই ঘটনাটো। এতিয়াই এখন SOPৰ কথা উল্লেখ কৰা হৈছিলে, সেই SOPখন ইতিমধ্যে আমাৰ ফালৰ পৰা প্ৰায় ৰেডি হৈছিল, ইতিমধ্যে হোমত আছে বুলি কৈছে। ভিডিঅ' জাৰ্নেলিষ্ট জিতেশ ডেকাৰ সহযোগত দীপক ভূঞা, মুস্তফিক হুছেইন ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।